তার মাজতে আমি যদি আপনার সহায় এসাজ যোগাড় করে দিব পারো, কিন্তু আমি 50 টাকা দিয়ে তো সহায় করব নো অকলে, গতিকে 50 টাকা যদি 50,000 হয়ে যায় তেতিয়া তো পারি হয় ফোন তো পাইছে মান হয় যা কইছে কি হ্যাঁ না যা গতিকে দিয়া পাবে কই কই মুখ বিখাই গেছে আসলে কিমান নো কম থ্যাংক ইউ থ্যাংক ইউ ভাই मानत खूब सुंदर सहारी पाई आसलते आमार निजर ठाई मरान और मरानर मानुखिन सचाए खूब सहानुभूति थका मानु और मानुे मानुर अचल बान हो तार बारे जी जने के पारे एसाज खाद्य जोगार कर पार बहुत तो बंधुसकल बर्तमान आसो मस्जिद गलित और आमार मरानर जिखिनि मानु जिखिनि आमार राइजर सपोर्ट पाइछो एखिनि खूब सुंदर सपोर्ट पाइछो और जोकाली आमी सोनारी तो खूब धुनिया माने सपोर्ट पाइछिलु तेउलुकर सहाय सहानुभूति पाइछिलु और मानुहे मानुहर बाबे ए कथाखार एने भूपेन हाजरिकादाय लिखा नाय हसाकै मानुहे मानुहर बाबे आसे बाबे आजि सुस्थ एखन समाज आमी देखिबोले पाइछो नहले तो समाजखन खतमे होइ गल होले आजि एखिनि मानुह थकार बाबे आमार समाजखन जियाय आसे तो आमी आगले जाम आरो कालेक्शन करिबोले चेष्टा करिम जेहेतु राइजर बाबे आरो एहास खाबर बाबे दादा किबा दिबो बिसै थैंक यू तो বন্ধুসকল আমি মৰাণৰ প্ৰায় টাউনৰ বজাৰৰ এটা সাইড কমপ্লিট কৰিছো আৰু ৰাইজৰ বহুত ধুনিয়া সহায় পাইছো ইমান উৎসাহ দিছে আমি এনেকৈ দিব বিচাৰিছিলোঁ কিন্তু আমি দিবলৈ যাব পৰা নাছিলোঁ বা তোমালোকে আহিলা ভাল কৰিলা আৰু আমাৰ ইমানে প্ৰশ্ন উঠিছে এইবাৰ বিস্কুটৰ কাৰ্টন এপিনে মহৰ ঢোক নিমখৰ পেকেট যিখিনি মানে আমাক প্ৰয়োজনীয় বস্তু যিখিনি আমি দিব লাগিব তেওঁলোকক প্ৰয়োজন বিস্কুট গোটেখিনি উঠিছে আৰু আমাৰ যথেষ্ট সংখ্যক অর্থ উঠিছে মানে পইচা উঠিছে বন্ধুসকল আপোনালোকৰ যি মৰম আৰু আশীৰ্বাদ কি এটকাই হওক বা 100 টকাই হওক বা 500 টকাই হওক সেই মৰম আৰু আশীৰ্বাদ হিচাপে আপোনালোকে আজি 3 দিন ধৰি আমি যি কষ্ট কৰিলোঁ আৰু আপোনালোকৰ যি মৰম আৰু আশীৰ্বাদ আমি লৈ যাম সেই বানাকান্তৰ ওচৰলৈ যিসকলে সৰ্বশান্ত হৈ মঠৰ বাস কৰিছে আমি কৈ আছোঁ বাৰে বাৰে তো তেওঁলোকৰ বাবে আপোনালোকৰ এই মৰম আৰু এই মৰমৰ টকাৰে আমি কিনিম তেওঁলোকলৈ 1000 খাদ্য তো গতিকে লৈ আমাৰ ভাইটিহঁতো আছে লগতে গোটেইখিনি আমি ছচিয়েল ইনফ্লুয়েঞ্চাৰ হয় আৰু সকলো ইনষ্টাগ্ৰাম ইউটিউব বা যিকোনো প্ৰকাৰে ছচিয়েলৰ লগত জড়িত ছচিয়েল মিডিয়াৰ লগত জড়িত তো আপোনালোকে চাই থাকে কোনোবা এজনক হয়তো নেদেখিব পাৰে কোনোবা এজনক দেখিছে বেছিকৈ তো গতিকে লৈ আপোনালোকে দিয়া এই মৰমখিনি আমি সঁচাকৈয়ে খুব সুন্দৰকৈ আকোৱালি লৈ খুব সুন্দৰকৈ লৈ যাম এখন দোকানলৈ আৰু তাৰপিছত আমি ৰেচন কিনিম তেওঁলোকৰ বাবে 1000 খাদ্য যোগাৰ কৰিবলৈ চেষ্টা কৰিম তাৰপিছত লৈ যাম এনেকুৱা এটা ঠাইত যি ঠাইত আচলতে আমি সাহায্য দিয়া দেখা পোৱা নাই সেনেকুৱা দুৰ্গম ঠাইলৈ আমি নিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ তো আপোনালোকৰ ছাপোৰ্ট থাকিলে আমি সকলোখিনি কৰিব পাৰিম আপোনালোকে ছাপোৰ্ট কৰি আছে আমাক অনাগত দিনতো কৰি যাব বুলি আমি আশা কৰিছোঁ তো এতিয়া আমি দোকানলৈ বজাৰ কৰিবলৈ ওলাইছোঁ তো গতিকে হিচাপ আমাৰ প্ৰায় ৰেডি 52,000 টকা আমাৰ উঠিছে আৰু 52,000 টকাৰে আমি যিমানখিনি পাৰোঁ যিমানখিনি বানপীড়িত ৰাইজক সহায় কৰিব পাৰোঁ যিমানখিনি এহাজৰ খাদ্য যোগাৰ কৰি দিব পাৰোঁ তাৰে চেষ্টা কৰি যাম যোসকল ইয়া দেখিছে আমি সম্পূর্ণ আপোনালোকৰ যি সহায় সহানুভূতিৰ যি আপোনালোকৰ অর্থ আমাৰ দান বৰঙণি উঠিছিলে সেই দান বৰঙণিয়ে আমি গোটেই গাড়ীখন আমি ভৰ্তি কৰি ললোঁ আৰু তাৰ ওপৰত আপোনালোকে যিখিনি দিছিলে সেইখিনি আমাৰ অলৰেডি ঘৰত আছে আমি পেকিং কৰিম আমি দেখাই যাম আপোনালোকক আৰু আমাৰ গাড়ী পুৰা ভৰ্তি এয়া হ'ল আপোনালোকৰ যি সহায় সহানুভূতি সেইসকল ব্যক্তিৰ বাবে যিসকলে মঠৰিত বাস কৰি আছে আৰু এহাজ খাইছে এহাজ লঘুণে আছে তো গতিকে লৈ আমি দানপাত্ৰৰ পৰা যিমানখিনি সংগ্ৰহ কৰিছিলোঁ আপোনালোকৰ মৰম চেনেহ ইয়াত সোমাই আছে আৰু সেইখিনি ব্যক্তিলৈ আমি লৈ যাব বিচাৰিছোঁ এয়া বন্ধুসকল আমি যিখিনি বজাৰ কৰিলোঁ সেই বজাৰখিনি আমি এতিয়া ৰাতুল দা ঘৰলৈ লৈ গৈ আছোঁ আপোনালোকৰ যিখিনি অৰ্থ সংগ্ৰহ হ'ল আপোনালোকৰ দ্বাৰা সেই অৰ্থ সংগ্ৰহৰ পিছত আমি বজাৰ কৰিলোঁ আৰু এই বজাৰ কৰাৰ পিছত আমাৰ যিখিনি সামগ্ৰী আমি কিনি আনিলোঁ বানপীড়িত ৰাইজৰ বাবে যিসকল দুৰ্ভগীয়া ব্যক্তিৰ বাবে যিসকলে মঠাইত বাস কৰিছে আমি বাৰম্বাৰ কৈ আছোঁ তো তেওঁলোকৰ বাবে অনা এই গোটেই সামগ্ৰীখিনি বৰ্তমান আপোনালোকে চাই লওক বৰ্তমান আমি চাউল পেকিং কৰি আছোঁ চাউলৰ লগতে মিঠাতেল ডেটল চাবোন মহৰ ধূপ লগতে আৰু চলাই আছে দাইল আছে পানী বটল আছে লগতে বিস্কুট আছে আৰু এটা অত্যাৱশ্যকীয় সামগ্ৰী যিসকল মহিলাসকলক লাগে ষ্টেফি আছে আমি আৰু আলু আছে তো গতিকে লৈ গোটেইখিনি আমি ইয়াতে এনেকৈ মেলি লৈছোঁ আৰু তাৰপিছত আমি পেকিং কৰি আছোঁ আৰু এতিয়া টাইম হৈছে প্ৰায়
আপনার 12টা বাজিব হয়েছে আর অহাকালে আমি যেহেতু কথা দিছিল আপনার বিতরণ করিম বলে আর আমি যিখিনি কথা দিও আর সেই কথার মতে আমি কাম করবলে চেষ্টা করে আছো আর ভগবানে আমাক শক্তি দিছে, ভগবানক অশেষ ধন্যবাদ আর সেবা জানাইছো আর কারণ এইখানে শক্তি দিয়ার বাবে আমি ইমান পরলকে আমি কাম করব পারিছো। তো বন্ধুসকল, বহু অপেক্ষার অন্তত সেই ক্ষণ আহি পড়িছে আমার, যেটো ক্ষণলে আমার না ভোক লাগিছিলে, না টোপনি ধরিছিলে, না ভাগর লাগিছিলে। যোৱাকালি নিশা 3টা বজালৈকে আমি পেকেজিং করে আছিলো, আমি গোটেই সকলে মিলি করে আছিলো, সকল মানে যিমানখিনি আমি দান বৰঙণি উঠোৱাত আমি সহায় করা যিমানখিনি আমার ভাইটি বা লগৰ বন্ধু দাদা সব আছিলে, তেওঁলোক সকলোৱে লাগি গোটেইখিনি আমি 3টা 4টা বজালৈকে ৰাতিপুৱালৈকে দুই এজনে লাগিও আছিলে। মই অৱশ্যে 3টা বজাত হবলৈ গলো। তো গতিকে তারপর আপনাদের দেখিছে ইয়াক খুব সুন্দরভাবে আমি টোপোলা করেছো, একটা টোপোলা দিবাই, একটা টোপোলা দেখাই দিও। একটা টোপোলাত আছে আপনার একটা বিস্কুট আছে, লগত আছে নিমখ, পানি বটল এটা আছে, দাইল আছে, আলু আছে, আর মিঠাতেল আছে, মহর ধূপ আছে, চলাই আছে, এপিস ডেটল সাবুন আছে, আর সিমানে আছে। তো সেইখিনি খুব একটা প্রয়োজনীয় বলে ভাবিছো আর এইখিনিকে আমি একটা ধুনিয়া একটা টোপোলা আমি রেডি করেছো। তো এইখানে দিয়ার পিছতে আমি যি রেস্ট লম আর গতিকে অলপ বাকি আছে আর 50টামান টোপোলা হলে আমার প্রায় 480 টোপোলা খাদ্য টোপোলা আমার হয়ে যাব। তো গতিকে আপনার যুক্ত বিতরণ সে বিতরণ মানে বেলেগ করে দেখাম আর এয়া আপনার যি করে আছো যেহেতু এটা বিতরণলে যাবলে আর 2 ঘন্টা বাকি আছে। তো গতিকে আপনার আপডেটটা দিবলে এই ভিডিওটা আপনার দিলো আর লগতে পেজখন ফলো করে দিব, লাইক করে দিব, শেয়ার করে দিব, যাতে আমার নিচিনাকে যুবকসকল ওলাই হোক, নিউ জেনারেশন ওলাই হোক। আমাক দেখি যদি 10জন আহে, 10জনের পিছত 100জন আহিব আর তেনেকৈ এখন খুব সুন্দর সমাজ গঢ়ি উঠিব আর ইজনে সিজনের প্রতি মরম চেনেহ বাড়ি যাব। তো গতিকে ধন্যবাদ ভিডিওটি চার আর পুনৰ এটা নতুন ভিডিও সহ আপনার পাই আছো।